মিশন এপিসি এজি ইউটিউব চ্যানেল আজি আপোনালোকৰ কাৰণে লৈ আহিছে এটা জব ভেকেন্সি এই ভেকেন্সিটো আহিছে এসএসসিৰ ফালৰ পৰা অৰ্থাৎ ষ্টাফ ছিলেকচন কমিটিৰ ফালৰ পৰা সায়েন্টিফিক এছিষ্টেণ্ট ইন ইণ্ডিয়া মেট্ৰলজিকেল ডিপাৰ্টমেণ্ট এক্সামিনেশ্যন চ' ইয়াৰে ফৰ্ম ফিল আপ ষ্টাৰ্ট হৈ গৈছে 30 ছেপ্টেম্বৰৰ পৰা আৰু লাষ্ট ডেট আছে 18 অক্টোবৰ চ' বিশেষকৈ এই এক্সামটো আহিছে যিসকলে ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যনত ডিপ্ল'মা কৰিছে তেওঁলোকৰ কাৰণে চ' টোটেল 990 পোষ্ট আছে এছএছচিৰ আণ্ডাৰত আৰু ইয়াতে যদি আপোনালোকে এডুকেশ্যন কোৱালিফিকেশ্যনটো চায় ইয়াতে লিখা আছে বেচেলৰ ডিগ্ৰী ইন ছায়েন্স অৰ্থাৎ যিসকলে ছায়েন্সত বেচেলৰ ডিগ্ৰী কৰিছে আৰু য'ত ফিজিক্স এটা ছাবজেক্ট হিচাপে আছিলে তেওঁলোকে এপ্লাই কৰিব পাৰিব নাইবা যদি কোনোবাই কম্পিউটাৰ ছায়েন্সত ইনফৰ্মেশ্যন টেকন'লজি বা কম্পিউটাৰ এপ্লিকেশ্যনত বেচেলৰ ডিগ্ৰী কৰিছে চ' তেওঁলোকে এপ্লাই কৰিব পাৰিব বেচিক ছায়েন্সৰ সকলে আৰু লগতে যিসকলে ডিপ্ল'মা কৰিছে ইন ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন ইঞ্জিনিয়াৰিং ফ্ৰম এ ৰিকগনাইজড ইউনিভাৰ্চিটি অৰ ইকুইভেলেণ্ট চ' যিসকলে ডিপ্ল'মা কৰিছে ইলেক্ট্ৰনিক্স এণ্ড টেলিকমিউনিকেশ্যন ইঞ্জিনিয়াৰিঙত ত' তেওঁলোকেও এই জবটো এপ্লাই কৰিব পাৰিব চ' যথেষ্ট সংখ্যক পোষ্ট আছে এছএসসিৰ আণ্ডাৰত চ' ইয়াতে কোৱালিফাইং যিটো ডিগ্ৰী বা ডিপ্ল'মা আছে তাতে মিনিমাম 60% মাৰ্ক অৰ 6.75 GPA থাকিব লাগিব বুলি ইয়াতে উল্লেখ আছে চ' সেইখিনি আছিলে এছেনচিয়েল এডুকেশ্যন কোৱালিফিকেশ্যন অৰ্থাৎ যিসকল ইলেক্ট্ৰনিক্স ডিপাৰ্টমেণ্টৰ হয় যিসকলে ডিপ্ল'মা কৰিছে ইলেক্ট্ৰনিক্স ডিপাৰ্টমেণ্টত তেওঁলোকে এই জবটো এপ্লাই কৰিব পাৰে ইয়াতে এপ্লিকেশ্যন ফিজ ৰখা হৈছে 100 rupees আৰু গোটেইখিনি ডিটেইলছৰ কাৰণে আপোনালোকে এছ এছ চিৰ ৱেবছাইট ভিজিট কৰিব পাৰে আৰু চেণ্টাৰখিনিও ইয়াতে লিখা আছে আৰু নৰ্থ ইষ্টৰ ক্ষেত্ৰত নৰ্থ ইষ্টাৰ্ণ ৰিজনৰ ক্ষেত্ৰত এইকেইটা চেণ্টাৰ আছে চ' যিসকলে অসমৰ হয় চ' তেওঁলোকে এইকেইটা চেণ্টাৰত ছিলেক্ট কৰি পেলাই এক্সাম দিব পাৰিব।